নমস্কাৰ হৰেণ ডেকা ইউটিউবলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি এইখন বনালো, এইখন এইবিলাক দেখিছেনে, এইবিলাক মানে থোৱাৰ অসুবিধা হৈছিল, ধুনীয়াকে বনালো। এইটো চাওক আপোনালোকৰ তলফালে, আৰু ইয়াতে এইখন এইবিলাক মানে মাটি লাগি লাগি বিৰাট মানে লেতেৰা হৈ যায়, কিন্তু বাঁহৰে এনেকে বনাই দিছো, আপোনালোকে বনাব পাৰে। ভাড়া ঘৰত আৰু ইয়াতকে বেছি কৰাৰ মানে হেৰি নাই আৰু, যোগাৰো নাই যিখিনি পাৰো। এইটো চাওক ধুনীয়াকৈ হেংগিংবিলাক এনেকৈ ৰাখিছোঁ আৰু এইবিলাক এনেকৈ ৰাখিছোঁ। তে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। মানে কথাটো হ'ল এনেকুৱা, এই এইগিলা দেখিছেনে ফুল উত্তাপগিলা, এইগিলা চব তাৰমানে আপোনাৰ পানীৰ তলত আছিল, ইমান বৰষুণ এইকেইদিন, এইগিলা চব পানীৰ তলত একদম ৰং চং কৰি থোৱা তাত লেতেৰা হৈ গৈছে, যে আৰু বৰষুণ আহিব আৰু পানীৰ তল যাব। মই ভাবছোঁ যে আমি আগত তাৰমানে বাঁহো বেছি নাই, ঋতুক্ৰমান বাঁহ আছে। আমি আগত গাঁৱত কিছুমান চাং পাতিছিলোঁ, আমি যেতিয়া গাঁৱত আছিলোঁ, আজিকালি চলি আজিকালি মানে আছে এই চাংখান, কম জেগাতে থাকে আৰু সেনেহেন চাং। আজিকালি কালভৰত চলিগিলাক আদাতে কালভৰগিলাকৰ দ মাথে তাৰমানে ওখ কৰি দিয়া যায়, তাতে বেছিভাগ মানে পাবজি খেলি থাকে আৰু বহি পেলাই। আমি যেতিয়া সৰু হৈছিলোঁ সেই চাংখানত আমি খেলা চেলা কিবা কিবি খেলছিলোঁ, ৰাতি হ'লে সেই চাংখান পহৰা দিয়াৰ কাৰণে, চোৰ ৰখাৰ কাৰণে পহৰা দিছিল নে পালা কৰি, পহৰা দিয়াত বিৰাট ব্যৱহাৰ হৈছিল সেইখান চাং। সেইখন মানে গাঁৱৰ মেইন চেণ্টাৰত থাকে, ইটে চিটে আনি ল'লোঁ ৰ'ব। মানে মই এই কামি চামি চাচা সেইখানি ধুখাব নল্লোঁ বাৰু, এই তলৰ এখানি বনাওঁতে, যিখন মই চাং চাঙৰ দৰেকৈ বনাওঁ বুলি ক'লোঁ। মই দেখা পাব আপোনালোকে এতিয়া পাৰি দিছোঁ, এনেকৈ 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 ফালি কিনে এনেকৈ গাঁঠি ধুনীয়াকৈ বনাই লৈছোঁ। এতিয়া ইয়াতে আমি পাৰি দিম, ইয়াৰ ওপৰত তাপ থৈ দিম। তাপ গীতি এতিয়া বৰষুণ দিলেও মানে বেছি পানী হ'লেও তল নাযায়, আৰু সেই বৰষুণৰ পানী ছিটকি যিটো লেতেৰা হয় পোতগিলে পৰে, সেই লেতেৰাটো নহয়, ধুনীয়াকৈ ধুই চুই থৈ দিলে আৰু হৈ যাব। এইটো এটা এইটো তাপটো সলাবাই লগা আছে, বেলেগ তাপত দিব লাগিব। এই পহৰা দিয়াৰ কথা কওঁতে এটা বস্তু মনত পৰিলে, মানে আমি একবাৰ এনেকৈ পহৰা দি আছোঁ, পহৰা দিওঁতে সেই এনেহেন শব্দ শুনিছোঁ এটা ঘৰৰ ভিতৰৰ পৰাই। আমি বোলো আমি মানে আমিও কিবা কিবি আমি দাৰ তাৰিখে খবৰ দিলোঁ, ভাই দেই আমুকৰ ঘৰত চোৰ আছে, ইয়াই আহিল, আহি চবেই গোটাই মহা বেৰা কাষত যে ওনাও, আকৌ সেই শব্দটো এনেহেন শব্দ দি আছে। তাৰ আমাৰ মানে সেই তেতিয়া কিছুমান চিনেমাত দেখুৱাইছিল নে, মানে গুণ্ডগিলাকে চৰেৰ মাত দি কিবা কিবি ইংগিত দি কিনে, বা আমাৰ আৰ্মি চাৰ্মিগিলাকো কিবা ইংগিত দি কিনে মানে হেৰি কৰে, আমি অমুক মানে শব্দটোত গম পায় আৰু। সেই আমি বোলো এনেদৰে আটাই মানে সৰু সুৰা নহয়, এনেদৰে ভয়ংকৰ চোৰ হ'ব, শুনে ঢকাইটি হ'ব, এনেহেন মানে আমাৰ সেই হৈ গ'ল। তাৰপিছত ৰাতি আমি গোটাই আতংকতে গ'ল আৰু, মানে গোটাই ৰাতিটো ও, তাৰপিছত ৰাতি পোহা চাল ঘটনাটো যেতিয়া গম পাওঁ, ঔ চাৰোৰে এটা মানে খুৰী এটাই বাচ্চাটোক পেচাব কৰোৱাবৰ কাৰণে, পেচাব কৰিবৰ কাৰণে ৰাতি সেনেকৈ সেই কৰি আছে। খুৰীও আমাৰ মানে ঘটনাটো দেখি, আমাৰ বুৰুবক আমি এইটো দেখি মানে বেছিকৈ দিছি, ৰাতিও গোটেই নাহা মানুহ নাই গাঁৱৰ মানুহ গোটাই মহাই। তাপগিটা ধুই দিব লাগবোৱে, মানে বহুতেই লেতেৰা আছে, তাপগিটা অলপ ধুইছোঁ, ধুই দিওঁ ৰ'ব। এখানি ধুনীয়াকৈ ধুইছোঁ। এতিয়া এটা কথা ভাবছোঁ, মানে আৰু আছে দুটুকুৰামান বাঁহ, ইয়াতে যদি সেই আমি পাৰ্ক চাৰ্কগিলাকত দেখা পাওঁ নে, বা ধনী ধনী মানুহগিলাকৰ ঘৰে চৰে দেখা পাই দিয়ক, আপোনাৰ লোহাৰে ধুনীয়াকৈ বনাই দিয়ে এই হেংগিং টাপগিলা ৰখাৰ কাৰণে। ময়ো বাঁহেদি বনাম বুলি ভাবছোঁ, এখন ফিনিচিং হৈ গ'ল, এই দুখন কৰি দিলোঁ, অলপ ঘন হৈছে তাপগিটা পাতলৰ জাগা ৰ'বা, ভাড়া ঘৰত আৰু জাগা কম নে, সেনেকৈ মানে বনাম বুলি ভাবিলোঁ, মানে মই আৰম্ভ কৰি দিলোঁ দিয়ক। নেক্সট দিনা ৰাতিপুৱা একদম এই সৰু বাঁহেদি আমাৰ এই হেৰি আমাৰ অফিচ চফিচবিলাকত হেৰি ফায়াৰৰ হেৰিগিলা যেনেকৈ মানে ফায়াৰৰ বাল্টিংকেইটা যে বালা থৈ দিয়ে, সেনে সেনে ছিষ্টেমত বনাম বাৰু আপোনালোক।
একদম কেপেনি চেপেনি কাটি একদম টনটনে গাছি মারি দিছো দেখ দুটো এই বনাই লৈছো আর এই চিরা গেঞ্জি তো আপনার লগে নাই দেখ মানে গেঞ্জি যিমানে পুরানা হয় আর এই লকডাউন শকডাউন চলি করোনা ভাইরাসের কারণে মানুষের অভাব হয়েছে এটা কাপড় চাপড় কিনার কথা চিন্তা করা নাই কিবা হাই বয়সে থাকব পারি পারলেই হল আর এতিয়া মানে এই করোনা ভাইরাসে কিন্তু বহুত কিবা কিবি শিকে থৈ গেল দেখ আমি কম কাপড় দিও চলবে পারো মানে কি কব আর সারো ফালে বেয়া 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 কিন্তু বহুত কিবা কিবি শিকালে ভাল বেয়া কথা এই দুটা হল রবকে যে এতে বাঁধাল দিব লাগবো বাঁধাল উপর দি আর কিবা কিবি অল্প কাম আছে কষ্ট মস্ত করি হলেও ওয়াইফেল গজাল মারি বা গাছে কিনে এইটো কমপ্লিট করলো দেখ এইটো এই যেখানি চাং পাতছিলো তার মাজত ধুনকে বহি দাও বহি দিয়ে ইয়াতে মোর দেখা পাব আগর ভিডিওবিলাক যদি চাইছিল আপনাদের যেবিলাক এই হ্যাঙ্গিং হেনেকুয়া বনাইছিলো রং করি বা পানি বোতল কাটি কিবা কিবি বনাইছিলো সেইবিলাক ইয়াত লগাই দিম আর মর্নিং গ্লোরির দুটামান টাবু ইয়াতে রাখিম মই কামাইছিয়ে মানে মোর বিরাট উৎপাদ হয়েছে পানির বরষুণের পরে এইটো রাখিম এইটো অবশ্যই মই ভাইটি এজনক গিফট দিবর কারণে বনাইছো দেবজিৎ নলবাড়ি সেতু সাইডর হয় ইয়াতে চাকরি করে মোৰ ভিডিও চাই মানে বহুতেই ভাল পাইছে তাকে এইটো গিফট গিফট করিম আর মানে সময় মিলা নাই কারণে সি আহা নাই এইটো নিবলৈ তার বাবে বনাইছো আপনার মোৰ ভিডিও বিলাক চাই কমেন্ট করিব আর কেনে কিবা এনেকুৱা বস্তু দরকার হলে জনাই দিব মই যিমান দূর পাৰো দিবলৈ চেষ্টা করিম তে মই এই ভিডিওটির জৰিয়তে অসমৰ সেই সকল লোকক লগতে সেইবোৰ এনজিওক যিবোৰে মানে বানপীড়িত ৰাইজক মানে যেনেকে সহায় কৰিছে মানে আমি ভিডিওবিলাকত দেখিছো লগতে ইণ্টাৰনেটক মানে ইণ্টাৰনেট নথকা হলে এইটো আমাৰ ইউটিউবাৰবিলাকে যেনেকে নিজৰ পকেটৰ পইচাও দিছে বা ৰাইজে তেওঁলোকৰ জৰিয়তে যিটো মানে সহায় কৰিছে 10 টকা 20 টকা 100 টকা 1000 টকা মানে সঁচাই মানে মই তেওঁলোকক ধন্যবাদেৰে একচুৱেলি ধন্যবাদ ধন্যবাদে দিছোঁ আৰু তাৰপৰা আৰু দিবলৈনো কি আছে আমিও বাৰু কেতিয়াবালৈ সহায় কৰিম বাৰু সহায় কৰা মনোভাৱ এটা মোৰ সদায় আছে মানে বহুত ভাল লাগিছে আৰু মানে ৰাইজৰ ওচৰত এনেকৈ গৈছে যায় যিখিনি সহায় কৰিছে শেষত কওঁ ভিডিওটো চাই যদি মোৰ ভাল পালে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাই দিব আৰু আপোনাৰ বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিব ধন্যবাদ জয় অসম